Hi, notre video le apnalok punorbar sagotom janaisu akha kor hokolure khobor bhal aro muk dekhabai gome paise ate maziya para hoisiete maziya boli no haro jikono bostu loi kine aramse moi jabo parim enuka hoisi mur khobor aro majote bohut din majote no hoy recently bohut din moi hospital la thaki ake ahilo mane aloi khabo goisilo কত যাব পোৱা নাছিল কাৰণে তাতে আলহী খাব গৈছিলোঁ আৰু মানে ইমান বেছি ভাল পালে মোক ডক্টৰ নাৰ্ছে মানে ৰাখিয়ে দিলে আঠ দিনমান তো গাইছ সেইবিলাক বাদ দিয়ক এনেই অলপ ধেমালি কৰিছোঁ ইমান দিনতো একো ভিডিঅ' চিডিঅ' দিব পৰা নাই কাৰণ মোৰ বহুত বেমাৰ তাৰপিছত আৰু এটা কিবা কথা এটা ভাবি আছিলোঁ সেই কথাটোৰ কাৰণে মই ভিডিঅ' আপলোড কৰা নাছিলোঁ ভাবিছিলোঁ যে কিবা হ'ব কিন্তু বেমাৰে চব শেষ কৰি দিলে কাৰণে একোকৈ নহ'ল এতিয়া হস্পিটেলৰ পৰা আহিলোঁ আজি তিনিদিন হ'ল ঘৰত থকা তাৰপিছত সেই অৱস্থা শুকাই কিনাই দেহাত এনেই একো নাছিল এতিয়া তাৰমানে আৰু নোহোৱা হ'ল আৰু ফালামূলত বহিছে আমাৰ মাইনা তাই মানে মোৰ ৰখীয়া হৈ গৈছে আৰু উপায় নাই বেলেগ কোনো নাই ৰখা মানুহ কান্দি কান্দি থাকোঁ গৈছে আৰু মোৰ বেমাৰ হৈছে তাই ঘৰত কান্দি আছে বেয়া লাগিছে বাৰু তাই হয়ো দেচোন বাৰু লাগবোৱে কোন মানুহ এটা এনেকুৱা বেমাৰ হৈ দিয়ে কান্দো বেয়া লাগি সেনেকে মোৰ বেমাৰ হওঁতে বেয়া লাগিছে ৰাখি কিমান বহুত কান্দিছে নেকি অ ভাত খাইছে নে নাই কি হব মানে এই দুইবাৰ মানটো আৰু আনু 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 কোৱাৰা মোৰ খবৰ লৈছিলনে নাই মই হস্পিটেলত থাকোঁতে কোনে মানুহবিলাকে এদিন আৰু গাইজ বহুতে বাৰে মোক মেছেজ দিও আছে কিছুমানে বহুত বেছি ইনকে হ'লে কিনকে হ'ব একো কথাও ক'ব নোৱাৰি একো খাবও নোৱাৰি কালি কা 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 এইফালে টুপি দে উখ নেদে বাপ্পাও তাই ডাক্তৰ হৈছে দিছে মৌৱাটো লাগিব তাই কালি এনেকুৱা ভাল হয় আৰু মানে কি কয় বহুতে ফোন চোন কৰি আছে মই ফোন চোনৰ একো ৰেচপঞ্চ দিব পৰা নাই মেছেজৰ ৰেচপঞ্চ দিব পৰা নাই আৰু চবতকৈ ডাঙৰ কথা হ'ল বাৰ্থডে দিনাও মই কাকো ৰিপ্লাই দিব পৰা নাছিলোঁ তো বেয়া নাপাব গাইজ কাৰণ মোৰ দুখন হাততে কিন্তু ওলাই আছিলে এই হাতৰ অৱস্থাই নাই আৰু সেইকাৰণে হাত নাই আৰু উদালান হৈছে হেল্ল' বাদ দিয়ক অঁ মই মানে দুখন হাততে কেন্দুলা লগাই থোৱা আছিল কাৰণে মেছেজ চেছেজ ৰিপ্লাই দিব পৰা নাই মোবাইলটো মোৰ হাতত কমকৈ আছিলে খুব কমকৈ আছিলে মানে তাৰপিছত বাৰ্থডে যিয়ে যিয়ে উইছ কৰিছে তেওঁলোকক এই ভিডিঅ'টোৰ জৰিয়তে বহুত বেছি ধন্যবাদ থেংক ইউ ছ' মাছ আৰু বাকী খবৰ লোৱাসকলকো বহুত বেছি ধন্যবাদ অকণমান সময় উলিয়াই যে মোৰ খবৰটো লৈছে সেইটো বহুত বেছি মানে মোৰ কাৰণে ডাঙৰ কথা আৰু ইমান মানুহে খবৰ লোৱাটো মোৰ কাৰণে বহুত ডাঙৰ কথা আৰু আপোনালোকৰ আশীৰ্বাদত বাৰু বৰ্তমান প্ৰায় সুস্থ আৰু মানে দুৰ্বল দুৰ্বল হৈ আছোঁ মাথা চাথা ঘূৰাই সেইটো বেলেগ কথা কিন্তু যিখিনি বেমাৰ আছিল সেইখিনি কমিছে আৰু এতিয়া আহোঁ মানে মেইন টপিকলৈকে মানে মোৰ হৈছিল কি চবে এটাই কুৱেশ্যনো দিছে যে তোমাৰ হৈছিল কি আৰু মানে কি ক'ম এতিয়া মোৰ হৈছিল মানে এইফালে জন্মাষ্টমী আছিলে ন জন্মাষ্টমীৰ পিছদিনাখনে ৰাতিপুৱাৰ পৰা বিৰাট জ্বৰ বিৰাট জ্বৰ তাৰপিছত আমাৰ ওচৰতে চিপাজাৰত দেখালে তাত নাৰাখিলে নাৰাখি একদম চি এম চি এইচ পালোগৈ তাতে একদম মৰমতে ৰাখিয়ে দিলে আৰু সাত আঠদিনমান তাৰপিছত আকৌ এইমছত দেখালে মুঠতে বহুত আৰু এখন দুখন হস্পিটেল নহয় হস্পিটেল দাউৰি আছোঁ আৰু মৰমতে বহুত বেজি চেলাইন দিছে অঁ মৰমতে বহুত বেজি চেলাইন দিছে মোক তাতে হয় না সাতচল্লিছটামান চেলাইন দিছে নেকি বহুত দিছে আৰু এইও ভাল পাইছে বিৰাট ভাল পোৱা নাই তাই বেয়া বেছি বাৰু তাই ঘৰত থাকিবলৈ কান্দি আছে এতিয়াও মানে কিছুমান বস্তু খাব পৰা হোৱাই নাই জণ্ডিচো হৈছিল বহুত কিবা কিবি হৈ পেলাই মানে চব লগ লাগি এইবিলাক হৈছে কান্দি বেয়াই নাজানো আৰু
Pero mug da ka na dunia boss to ka sete. Tapay no no mo batirin. Kya. Pero na kay hani kay. Aro mo kole sole jo jaba para nai bondho hoyse aro ki man din ke jabanor tar eko thik kona nai karon mor matha to mane ita ki hoye jay khura hoye okoman boi boi jodi uchi dao matha to khure de aro nijor upor mo kon to lakabe nai karon pori jam lagi thake to karone moi kole sole jawa nai aro karo logot iman kotha jodao pata nai aro ojon mane iman komil 4 kg komil aro apnalok jodi kon bai jane je ojon borhabo karone omuk to khabo lage to omuk to korbo lage কাপা জনাবো হেতুয়ে করিম কারণ ইমান ওজন কম হলেও দিগদার হয় লোক আসলে কিয়ে তারপর সেখানে কথা আর আরো একটা কথা সবে মো বাবা বলি কিও মতে মই ইমান ডাঙর নহয় তো ভন্টি বলিও তো উন্মাই মত নে সব সরু সরু মানুহে মো ভিডিও চায় দেখো এখন আই মাতিলে হল কি পাতা বাবা বলি মাতিলে ভাল লাগে মোৰ মানে গাইছ হৈছিল কি মানে এতিয়া ফাৰ্ষ্ট টাইম জ্বৰ হ'ল জ্বৰ হৈ হস্পিটেল লৈ গ'ল মানে চুগাৰটো কম বহুত বেছি কম তাৰপিছত 85 আছে চুগাৰ আকৌ হিমগ্ল'বিনো অকণমান কমি আছে তাৰপিছত আৰু মানে এনিমিয়া টাইপ হোৱা বুলি ভাবিছিলে ডক্তৰে তাৰ কাৰণে এণ্ডস্কপি কৰিবলৈ এণ্ডস্কপি কৰিলেও বহুত কষ্ট পাইছোঁ সেইটো পিছৰ কথা কিন্তু ভগৱানৰ কৃপাত মোৰ একো তেনেকুৱা বেমাৰ চেমাৰ ওলোৱা নাই চব নৰ্মেলেই আছে সেইটো কাৰণে ভাল লাগিল বাকী এণ্ডস্কপি কৰি কোন কোনে পাইছে জনাব দেই পেটৰ ভিতৰত ফটোশ্বুট কৰে বহুত ধুনীয়া লাগে বহুত কষ্ট পায় বাৰু দেই আৰু যোনে যোনে কৰিছে তেওঁলোকে গমেই পাইছে আৰু নকৰাকেইটাকো মানে কৈছোঁ এইটো কোৱা নাই যে তোমালোকে ইনফিউজাৰ যদি কৰিব লগা হয় কৰিবা মানে কৰিবাই কাৰণ পৰীক্ষাটো কৰাটো ভাল কিন্তু অলপ কষ্ট পায় আৰু সেইটো কৈছোঁ আৰু অলপ মানে পৰীক্ষা চৰীক্ষা ক'লেতো অলপতো কষ্ট পাবাই ন আৰু একেবাৰে ভাত চাত খাবা ভাত চাত খাবা আৰু গাইছ এই আগতেতো তাই মোক গিফ্ট দিছে বাৰ্থডে দিনা ছাৰপ্ৰাইজ দিছে মোক ককাকে আনিছে থেংক ইউ চ' মাছ তাৰ কাৰণে আৰু আপোনালোককো থেংক ইউ ইমান ধুনীয়াকৈ উইচ কৰিছে আৰু মই এবাৰ বাৰ্থডে চাৰ্থডে পানী পানী গুল্লা গুল্লা হৈ ইমান সুধিতা মোক তথাপিও তাই মোক সুধি আছিলে মানে কি হৈছে কৈছোঁ কৈছোঁ তাই নকলা সেইটো কথা হৈছে আৰু মোৰ অৱস্থা এয়া গাইছ কি ক'ম আৰু বাদ দিয়া আৰু বেমাৰ হয়ে মানুহৰ কিন্তু মই মানে লাইফত এনেকুৱা ফাৰ্ষ্ট টাইম এডমিট হৈছোঁ হস্পিটেলত আৰু ইনকে চেলাইন বেজি খাই হ'ব নহয় ভাল মানে হস্পিটেলত কোনোবা খাবা যায় চেলাইন বেজি খাই আছোঁ আৰু কি হ'ব পাৰে বাকী বাদ এই অকণমান এইখিনি কথাৰ কাৰণে আপোনালোকক ভিডিঅ' এটা বনাওঁ বুলি ভাবিলোঁ আৰু বহুদিন আকৌ ভিডিঅ' চিডিঅ' দিয়া নাই সেইকাৰণে ভিডিঅ'টো বনালোঁ বেয়া চেয়া নাপাব কোনেও গালি চালি নাপাৰিব আই কি ক'ম আৰু এনে কাৰো কথা চেষ্টা শুনবাইছে নহয় আজি তাতে আৰু কোনোবাই গালি চালি দিব তোৰ এয়ে কাম নেকি হেন তেন তেন বহুত কথা এইবিলাক গালি চালি নেদবই আই গালি দিলি বেয়া লাগে নহয় একো বেয়া কাম কৰা নাই তোৰ হয় নহয় ভিডিঅ' বনাইছো আমি তো গাইজ বাই বাই লগ পাম সোনকালে আৰু এটা খুব ভাল খবৰ আহিছে একদম সোনকালে আমাৰ এখন শ্বৰ্ট ফিল্ম আহি আছে গাইজ অতি সোনকালে আহি আছে একদম খুব কম দিনৰ ভিতৰত আহি আছে আপোনালোকে চাবলৈ নাপাহৰিব দেই দ্য এণ্ড হয় শ্বৰ্ট ফিল্মখনৰ নাম আৰু আমাৰ প্ৰায় কামখিনি শেষে হৈছে আৰু অলপমান কিবা ইংলিছ নহয় অসমীয়া মানে নামটো ইংলিছ আৰু অকণমান কিবা কাম বাকী আছে সেইখিনি সেইখিনি অতি সোনকালে হৈ যাব আপোনালোকে কিন্তু একদম চাব নাপাহৰিব আৰু চাই কেনে পালে জনাব ফাৰ্ষ্ট টাইম মানে ফাৰ্ষ্ট টাইম মানে আগতে কৰিছিলোঁ বাৰু ভাল লাগে আৰু এনেকুৱা শ্বৰ্ট ফিল্ম মই প্ৰথম কৰিছোঁ আগতে হওক কৰিছিলোঁ সেইখন মানে ৰিলিজ দিয়া নহ'ল কিবা অলপ অসুবিধাৰ কাৰণে আমাৰ শ্বুটিংটো কমপ্লিট নহ'ল সেইকাৰণে মানে ৰিলিজ দিয়া নহ'ল তো গতিকে এইখন ফাৰ্ষ্ট বুলিয়ে ধৰিব পাৰি তো চাব চাই কেনেকুৱা পাই জনাব হয়নে নহয় আৰু বহুত কষ্ট কৰিছোঁ এই শ্বৰ্ট ফিল্মখনৰ কাৰণে একদম দিন ৰাত সমান হৈ গৈছে